হাই গাইজ, আজি আহিলো আৰু এটা নতুন ভিডিঅ' লৈ। এইটো হ'ল পিতলৰ ফিমেল আৰু মেল। এইকেইটাক মানে খাবৰ কাৰণে বিস্কুট দি আছোঁ। মানে এনে চব খাই মানে একদম মানুহৰ নিচিনা হৈ গ'ল। মানে যিটো দিব সেইটোৱে খাব। এতিয়া বিস্কুট দি আছোঁ, চাওক ইমান ধুনীয়াকৈ বিস্কুট খাই আছে। আৰু এই মেল আৰু ফিমেলটো মানে চেলৰ কাৰণে। এইটো ফিমেলটো বয়স 1 বছৰ হৈছে, মানে দুদাঁতত হৈছে মেলটো। আপোনালোকে কোনোবা দাদা বাইদেউ যদি ভাবে মেল আৰু ফিমেল ল'ব বুলি, এইকেইটা ল'ব পাৰে। এইকেইটা ফুল চেলৰ কাৰণে আছে। ফিমেলটো আজি 23 দিন হ'ল গাভিনী হৈছে, ব্ৰিডিং কৰাইছোঁ আজি 23 দিন হ'ল। আৰু এইকেইটা মানে একদম 100% অৰিজিনেল আছে। কোনোবা দাদা বাইদেউ যদি ল'ব বিচাৰে ল'ব পাৰে। এইকেইটা চেলৰ কাৰণে বেছি দিম, মানে চেলৰ কাৰণে। আৰু এইকেইটা অনা হৈছিল মানে যেতিয়া 7 মাহ বয়স হৈছিল তেতিয়া অনা হৈছিল। এইকেইটা এই জাগাৰ লগত ফুল এক্টিভ হৈ গ'ল, ফুল মেক্স হৈ গ'ল। এতিয়া সেইকেইটাৰ বয়স হ'ল আপোনাৰ 12 মাহ। 7 মাহ বয়সৰ আনিছিলোঁ, এতিয়া 5 মাহ আমাৰ ঘৰত পুহিলোঁ। এতিয়া মানে টকাৰ কিবা এটা প্ৰয়োজন হ'ল, বেচিম। কোনোবা দাদা বাইদেউ যদি ল'ব বিচাৰে ল'ব পাৰে। যিমান সোনকালে ফোন কৰিব পাৰে, আপোনালোকে পাই যাব। আৰু লম্বা হাইট, কাণৰ লেন্থ মানে ধুনীয়া, একদম ধুনীয়া। মানে যদি আপোনালোকে পুহিবৰ কাৰণে লয় 1%ও চিন্তা কৰিব নালাগে, একদম 100% অৰিজিনেল। আৰু আপোনাৰ জাগাৰ লগত এতিয়া ফিটিং হ'ল, মানে খোৱা দোৱাৰো একো টেনশ্যন নাই। আপোনালোকৰ দাদা বাইদেউ যদি ল'ব বিচাৰে ল'ব পাৰে। কোনোবা দাদা বাইদেউ যদি F1, F2, চিৰহি সেইবিলাক ছাগলীৰ কাৰণে হয়, তেনেহ'লে ক্ৰছ ছাগলী যদি কাৰোবাৰ লাগে আপোনালোকে মেছেজ কৰিব, পাই যাব মোৰ তাত। এতিয়া মানে এই দুটা বেছি